কুমতি নিশা আমাৰ গোপন পুত্ৰৰ আমি এটা জইণ্ট অপাৰেশ্যন লঞ্চ কৰিছিলোঁ ডিমা হাছাও পুলিচ আৰু কাছাৰ পুলিচে মিলি পেলাই। আমাৰ ওচৰত ইনফৰ্মেশ্যন আছিলে কিছুমান ছাছপেক্টেড কেডাৰ আছে বুলি বিজুংচো আৰু মৰ্চাখাল এৰিয়াত যিটো জেগাত। তো আমি একদম ৰাতিপুৱাই অপাৰেশ্যনটো লঞ্চ কৰিলোঁ। লঞ্চ কৰি আমি সেই এৰিয়াটো চাৰ্চ কৰিলোঁ। চাৰ্চ কৰি আমি দুজন মানুহ ইণ্টাৰচেপ্ট কৰিবলৈ সক্ষম হৈছোঁ আৰু তেওঁলোকৰ পৰা আমি এটা ফেক্টৰী মেড মাজল লোডিং গান এটা ৰিকভাৰ কৰিছোঁ, বুলেটছ ৰিকভাৰ কৰিছোঁ, গান পাউডাৰ ৰিকভাৰ কৰিছোঁ। তেওঁলোকৰ পৰা কেডাৰে পিন্ধা কিছুমান কেমোফ্লেজ ড্ৰেছ ৰিকভাৰ কৰিছোঁ, হাণ্টিং বুটছ ৰিকভাৰ কৰিছোঁ আৰু সেইমতে সেই মানুহজনক আমি আটক কৰি লৈ আহি থানালৈ লৈ আহিছোঁ আৰু এতিয়া বিহিত ব্যৱস্থা তেওঁলোকৰ লোৱা হ'ব। আৰু তেওঁলোকৰ নাম হয় দাইথেইথং মাৰ আৰু জেহবা চৰা। দাৰ্নেইথং মাৰজন বিজুংচৰ কুন্দিৰে হয় আৰু জেহবা চৰাই তেওঁ অৰিজিনেলি ফ্ৰম ত্ৰিপুৰা কিন্তু আহি পেলাই ইয়াত থাকি আছে। সেইটো আমি এতিয়াও তদন্ত চলি আছে, তেওঁলোকে সংগঠনৰ লগত জড়িত আছে বুলি আমি সন্দেহ কৰিছোঁ। আমি তদন্ত চলি আছে, আমি কোনটো সংগঠনৰ লগত জড়িত আছে সেইটো আমি আপোনালোকক গম পালে জনাই দিম।